লখিমপুৰত চিলিণ্ডাৰ বিস্ফোৰণৰ দৰে ঘটনা সংঘটিত হৈছে। আমি জনাইছোঁ, এই মুহূৰ্তত লখিমপুৰত চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত বিধ্বংসী অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। মুহূৰ্ততে জুয়ে ছানি ধৰে সমগ্ৰ অঞ্চল। আৰু চাপৰি গাঁৱৰ কৃষ্ণনগৰত এই ভয়ানক অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। পুনৰ জনাইছোঁ, লখিমপুৰৰ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত এক ভয়ংকৰ জুই লাগে। লখিমপুৰৰ চাপৰি গাঁৱৰ কৃষ্ণনগৰত সেই ঘটনা সংঘটিত হৈছে আৰু অগ্নিকাণ্ডত থিতাতে নিহত হৈছে এগৰাকী মহিলা। আমি জনাইছোঁ, অগ্নিকাণ্ডত এগৰাকী মহিলাৰ মৃত্যু হৈছে। দিলোৱাৰ আনচাৰী নামৰ এজন ব্যক্তিৰ বাসগৃহত সেই বিস্ফোৰণৰ ঘটনা সংঘটিত হয় আৰু জুইত সম্পূৰ্ণৰূপে ছাই হৈ পৰে সেই ব্যক্তিগৰাকীৰ ঘৰটো। আমি আপোনালোকক তাৰে কিছু দৃশ্যাংশ দেখুৱাইছোঁ। এক ভয়ানক অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। চিলিণ্ডাৰ বিস্ফোৰিত হোৱাৰ ফলতেই সেই ঘটনা সংঘটিত হৈছে। সম্পূৰ্ণৰূপে সেই ঘৰটো জ্বলি ছাই হৈ গৈছে। এটি কণমানি শিশু আহত হোৱাৰ খবৰ আহিছে, লগতে আন এজন ব্যক্তি আহত হৈছে। তেওঁলোকক চিকিৎসালয়লৈ বৰ্তমান লৈ যোৱা হৈছে, কিন্তু এগৰাকী মহিলাৰ মৃত্যু হৈছে। ঘৰটোৰ ভিতৰতে তেওঁ আছিল আৰু সেই ঘটনা সংঘটিত হোৱাৰ পাছতে মহিলাগৰাকীৰ মৃত্যু হৈছে। আৰু আহতসকলক লখিমপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এটি কণমানি 15 মহীয়া শিশু আছে আহতৰ ভিতৰত আৰু সেই শিশুটোকো ইতিমধ্যে চিকিৎসাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। টিউবৱেলৰ পানীটো হেৰি নহয়, তাৰপিছত আমাৰ ৰাস্তাটোৱে মেইন প্ৰব্লেম। ফায়াৰ ব্ৰিগেড মানে নুমোৱাৰ পিছতে আহিছে, তথাপিও মানে ঘূৰি যাবলগীয়া হৈ গৈছে যিহেতু ৰাস্তাটো নাই।